Hello everyone, welcome back to Exam Crackers Assam. My name is Deepsikha Buraguhai. So, today we will discuss APSC Research Assistant or Exam 27 August. We will discuss the answer. And answer ki homuk discuss kora logote ami upcoming exam homukor karane actually keneke nijoke bortoman prepare kora usit aru junkini question answer apnalokor doubts ase hey question answer homuk apnalake keneke challenge koribo APSC tar bishoyo ami discuss korim session to start hoa alop polom hol. So I hope more voice to sokole bhalke huni ase. Good evening everyone. Noyan Sumi. So, আপোনালোকে হয়তো গম পাইছে আমাৰ যিটো অফিচিয়েল আনসার কি হয় হে অফিচিয়েল আনসার কি টু ইতিমধ্যে এপিএসএ পাবলিশ কৰিছে তাৰ এগেইনষ্টত আমি কিছুমান আনসার কি অকণমান ইনকৰেক্ট পাইছো কেতামান কোৱেশ্চনত মেইনলি এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছটা কোৱেশ্চনত আমাৰ অলপ ডাউটছ আছে যে হেখিনি আনসার কি হ'ব বা এটো হ'ব লাগিছিল কিছুমানত ডাউটছ আছে সো হেখিনি কেনেকে চেলেঞ্জ কৰিব তাৰ বিষয়ে ডিসকাস কৰিম প্ৰথমতে আমি আনসার কি সমূহ ডিসকাস কৰি লম আৰু সকলোৱে কমেন্ট সেকশনত ক'ব আপোনালোকৰ পৰীক্ষা কেনেকুৱা হ'ল আপোনালোকে নিজৰ নিজৰ এক্সপেৰিয়েন্সসমূহ ক'ব আৰু লগতে এটা কথা কওঁ যে টেলিগ্ৰাম চেনেলটো আমাৰ যোনটো হয় সেই টেলিগ্ৰাম চেনেলটোত সকলো জইন হৈ ল'ব যোনখিনি প্লাছ কোৰ্চৰ হয় আমাৰ এস্পাইৰেণ্ট আৰু যোনখিনি আমাৰ ইউটিউব ছাবস্ক্ৰাইবাৰ হয় বা ভিউৱাৰ্ছ হয় সকলোৱে জইন কৰি ল'ব তাত আমি এটা ছাৰ্ভে চলাম এই ৰিচাৰ্চ এচিষ্টেণ্টৰ কাট অফ কিমান হ'ব লাগে তাৰ ওপৰত চ' সকলোৱে সেই টেলিগ্ৰামৰ ছাৰ্ভেটোত জইন কৰিব অ'কে এই ছেশ্যনটোৰ পাছত অলপ সময়ৰ পাছতে মই সেই ছাৰ্ভে লিংকটো আপোনালোকক শ্বেয়াৰ কৰি দিম ओके सो आम क्वेश्चन डिस्कस करूँ सो ए टू सेट मैं डी सेट तो लैसो ओके और बहुते कैसे निगेटिव मार्किंग कि आपलोर एट क्वेश्चन भूल है तैयार कि हम देयर विल बी निगेटिव मार्किंग ऑफ 0.25 पार वन मार्क्स माने वन मार्क 0.25 আপোনালোকৰ কাটে কিন্তু আপোনালোকৰ দুটা মানে মাৰ্কছ টু আছে পাৰ কুৱেশ্যন আপোনালোকৰ কুৱেশ্যন মানে টু মাৰ্কছকৈ আছে এটাত চ' 0.25 অৰ্থাৎ 0.50কৈ আপোনালোকৰ কাটিব অ'কে চ' সেইটো হিচাপত আপোনালোকে কেলকুলেশ্যনটো কৰিব আপোনালোকৰ এটা কুৱেশ্যন ভুল হ'লে মানে 0.50 কাটিব কাৰণ আপোনালোকৰ দুই মাৰ্কছ আছে অ'কে এক মাৰ্কত 0.25 सो क्वेश्चन नम्बर वन ये आम डिस्कस करम आउट ऑफ द 18 पुराणास वन पुराणा वाज कम्पोज इन आसाम अंडर द पेट्रोनेस ऑफ वन किंग एंड हुईज पुराणा वाज कम्पोज इन आसाम अंडर द पेट्रोनेस ऑफ हुईज किंग सो जोन पुराण আমাৰ লিখা গৈছিলে কম্পোজ কৰা গৈছিলে সেইখন কোনজন ৰজাৰ আণ্ডাৰত কৰা গৈছিলে ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কালিকা পুৰাণ আণ্ডাৰ পেট্ৰনেজ অফ কিং ধৰ্মপালা অ'কে আপোনালোকে আনচাৰসমূহো কমেণ্ট কৰি যাব পাৰে নেক্সট কুৱেশ্যন নম্বৰ টু কনচিডাৰ দ্য ফল'য়িং ষ্টেটমেণ্ট ইয়াতে কৈছে চুটেন ফা অলছ' নেন এজ জয়ধ্বজ সিংহ চ' প্ৰথমতে জয়ধ্বজ সিংহক আমি জানো চুটেন ফা বুলি কোৱা নহয় ৰাইট জয়ধ্বজ সিংহৰ আন এটা নাম কি আছিলে আপোনালোকৰ অ'কে চুটেন ফা অলছ' নন এজ জয়ধ্বজ সিংহ ৱাজ ফাৰ্ষ্ট আহোম কিং ফৰ্মেলি এম্ব্ৰেচ দ্য বুদ্ধিজিম অ'কে নেক্সট কৈছে যে এমং দ্য আহোম দ্য মোহন দেওধাই বাইলুং আৰ দ্য থ্ৰী ক্লাছেছ হু পাৰফৰ্ম দ্য ট্ৰেডিশ্যনেল ৰিটচ এণ্ড ৰিটুৱেলছ চ' ইয়াতে কৈছে যে আহোমসকলৰ ভিতৰত আহোমসকলে মোহন দেওধাই আৰু বাইলুং এওঁবিলাকৰ জৰিয়তে ট্ৰেডিশ্যনেল যোনবিলাক ৰিটচ এণ্ড ৰিটুৱেলছ আছে সেইখিনি কয় এই ষ্টেটমেণ্টটো কমপ্লিটলি আমাৰ শুদ্ধ ষ্টেটমেণ্ট হয় দুই নম্বৰ ষ্টেটমেণ্টটো অ'কে নেক্সট কৈছে যে দ্য আহোম কিং উইথ দিয়াৰ এৰাইভেল ইন আছাম ইন 1228 AD পাৰফৰ্ম দিয়াৰ ট্ৰেডিশ্যনেল ৰিটচ এণ্ড ৰিটুৱেল উইথ দ্য হেল্প অফ দিছ প্ৰিষ্টলি ক্লাছ পিপল মানে এই প্ৰিষ্টলি ক্লাছ পিপলবিলাকৰ জৰিয়তে আহোমসকলে সেইটো সময়ত ট্ৰেডিশ্যনেল ৰিটচ এণ্ড ৰিটুৱেলছবিলাক কৰিছিলে নেক্সট কৈছে ডিউৰিং দ্য পেৰিয়ড অফ বামুণী কোৱা দ্য আহোম এম্ব্ৰেচ দ্য হিন্দুইজিম
চ' আহোম এম্ব্ৰেজ দ্য হিন্দুইজিম, বামুণী কোঁৱৰৰ সময়ত আহোমসকলে হিন্দুইজিম ধৰ্মটো লৈছিলে। চ' কুৱেশ্যন নম্বৰ 2 আনচাৰ কি হ'ব? অ'কে, চ' ইয়াতে ইয়াতে মোৰ মতে এই কুৱেশ্যনটো আনচাৰটো বি হ'ব লাগে। অ'কে, অপশ্যন বি হ'ব লাগে। কিন্তু আমাৰ যোনটো এ পি এছ চি আনচাৰ কিট মতে ইয়াৰ আনচাৰটো আমাৰ চি বুলি আছে, 1, 2, 3 বুলি আছে। অ'কে, চ' সেইটো আপোনালোকে চেলেঞ্জ কৰিব পাৰে বা চাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 3, ইয়াতে মেথছ লিষ্ট 1ৰ লগত লিষ্ট 2টো মেথছ হৈ আছে। চ' বেটেল, ফাৰ্ষ্ট বেটেল অফ পানীপথ 1526, নেক্সট কৈছে বেটেল অফ হালদিঘাটি এণ্ড বেটেল অফ কৰ্টাপুৰ এণ্ড বেটেল অফ বাক্সাৰ। চ' এইখিনি মিলাব লাগে। চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আনচাৰ চি টো হ'ব, অপশ্যন চি। অ'কে, আপোনালোকে মিলাই পেলাই চাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 4, ইয়াতে মিলাব লাগে এগেইন লিষ্ট 1ৰ লগত লিষ্ট 2, মাধৱ কণ্ডলী, ৰামায়ণ আছামিজ ভাৰ্চন, এইটো আমি সকলোৱে জানো। চ' আনচাৰ নম্বৰ 4ৰ আমাক কি হ'ব, আনচাৰটো হ'ব ডি টো শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 5, ডিচেম্বৰ 2 ইজ অবজাৰ্ভ এজ এ অসম দিৱস এভৰি ইয়েৰ। চ' অসম দিৱসটো কিয় অবজাৰ্ভ কৰা হয় বুলি সুধিছে। চ' কুৱেশ্যন নম্বৰ 5 আনচাৰটো এইটোৱে শুদ্ধ হ'ব। আহোম কিং চুকাফাই 1228 AD-ত অসম দিৱস বিশেষকৈ ফাৰ্ষ্ট মানে এষ্টাব্লিছ অসমত ভৰি দিছিলে, আহোম ডাইনেষ্টি এষ্টাব্লিছ কৰিছিলে। চ' আমাৰ ডিচেম্বৰ 2 সেইকাৰণে অসম দিৱস হিচাপে অবজাৰ্ভ কৰা হয়। অ'কে, নেক্সট কুৱেশ্যন নম্বৰ 6, আপোনালোকে মোক ভইচটো ভালকৈ শুনি আছেনে? অ'কে, 6 নম্বৰ কুৱেশ্যনটো কি হ'ব? 6 নম্বৰ কুৱেশ্যনটো দ্য কনষ্ট্ৰাকশ্যন অফ গ্ৰেণ্ড ট্ৰাংক ৰুট চুৰ শেৰশ্বাহ চুৰি, 1টো আমাৰ শুদ্ধ হ'ব। ইন্ট্ৰডাকশ্যন অফ ৰুপী ফৰ দ্য ফাৰ্ষ্ট টাইম এজ এ কাৰেঞ্চি, চ' ইয়াত নাম্বাৰ 2 যোনটো দিয়া আছে সেইটো আমাৰ শুদ্ধ আনচাৰ হ'ব। চ' কিন্তু 3 নম্বৰটো আমাৰ শুদ্ধ নহয়, চ' অপশ্যন চিটো আমাৰ শুদ্ধ হ'ব। অ'কে, চ' কুৱেশ্যন নম্বৰ 6 আৰু ইয়াৰ আনচাৰটো হ'ব চি ইজ দ্য ৰাইট অপশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 7, দ্য এনচিয়েণ্ট নেম অফ দ্য হিল ষ্টেচন ৱাজ গৌৰীমাৰ্গ, দ্য ভেলি অফ ফ্লাৱাৰ্ছ, দ্য নেম ৱাজ চেঞ্জ বাই দ্য ৰুলাৰ টু চাম পাৰ্চিয়ান লেংগুৱেজ, নাও ইন হুইট ষ্টেট ইন ইজ দিছ হিল ষ্টেচন এণ্ড বাই হোৱাট নেম ইট ইজ প্ৰেজেণ্টলি নোন। চ' 7 নম্বৰ কুৱেশ্যনটো আনচাৰ হ'ব গুলমাৰ্গ, কাশ্মীৰ ভেলি, বি আনচাৰ ইজ দ্য ৰাইট অপশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 8, এইটো কি হ'ব? এইটোৰ আনচাৰটো হ'ব আমাৰ চি, মাউণ্ট হেৰিয়েট নেশ্যনেল পাৰ্ক। চ' এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে। তাৰ মাউণ্টেইন পিক হেজ ৰিচেণ্টলি বিন ৰিনেম এজ এ মাউণ্ট মণিপুৰ, লোকেটেড ইন প্লেচ হুৱেৰ ফ্ৰীডম ফাইটাৰ্ছ ফ্ৰম মণিপুৰ ৱে জেইল ইন চেলুলাৰ জেইল দেয়াৰ ইন ডেট প্লেচ, দ্য ৰিনেমিং ইজ এ ইজ এজ এ পাৰ্ট অফ দ্য অনাৰ অফ দ্য ফ্ৰীডম ফাইটাৰ। চ' সেই মাউণ্ট মণিপুৰখন মাউণ্ট হেৰিয়ট নেশ্যনেল পাৰ্ক হিচাপে কৰা হৈছে। কুৱেশ্যন নম্বৰ 8 চি। কুৱেশ্যন নম্বৰ 9, ডিটো আমাৰ আনচাৰ হ'ব। অ'কে, চ' এই গোটেইকেইটা শুদ্ধ। একচুৱেলি টপিক অফ কেপ্ৰিকন পাছেছ থ্ৰু ইণ্ডিয়ান অ'চেন, আটলাণ্টিক অ'চেন, পেচিফিক অ'চেন। চ' টপিক অফ কেপ্ৰিকন ইয়াতে দিয়া আছে পেচিফিক অ'চেন, আটলাণ্টিক অ'চেন, ইণ্ডিয়ান অ'চেন। অ'কে, আৰু নেক্সট ইকুৱেটৰ পাছেছ থ্ৰু মলদ্বীপছ, উগাণ্ডা এণ্ড ছোমালিয়া, এণ্ড ট্ৰপিক অফ কেঞ্চাৰ পাছেছ থ্ৰু দ্য আলজেৰিয়া, ওমান, ইণ্ডিয়া এণ্ড বাংলাদেশ। চ' ইয়াতে দিয়া আছে ট্ৰপিক অফ কেঞ্চাৰ আলজেৰিয়া, ওমান আৰু বাংলাদেশ। চ' অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন হিয়াৰ। নেক্সট কুৱেশ্যন নম্বৰ 10,
জোশীমঠ ইন উত্তরাখণ্ড ইজ হিট বাই এ জিওলজিক্যাল ফেনোমেনন নোন এজ ল্যান্ড সাবসিস্টেন্স হুইচ ইজ এ গ্রেজুয়াল সেটিং অর সিঙ্কিং অফ দ্য সার্ফেস ডিউ টু রিমুভেল অফ ওয়াটার অয়েল নেচারেল গেছ। সো ইয়াতে চাওক, জোশীমঠ ইন উত্তরাখণ্ড এইটো নিউজত আসে, ওকে, এটা নিউজ কার্ড মই আপনাদের দিছো। ফ্যামিলিজ ইন উত্তরাখণ্ড জোশীমঠ বিং ইভাকুয়েটেড আফটার হাউস ইজ ডেভেলপ ক্র্যাকস। সো এইটো নিউজত আসে, কারেন্ট এফেয়ার্সর কোয়েশন আসে এইটো। সো কোয়েশন নাম্বার 10 আর ইয়ার শুদ্ধ উত্তরটা হব অপশন ডি, কে 1, 2, 3, 4 গোটেকিটা আনসার ইয়াতে শুদ্ধ হব। নেক্সট কোয়েশন নাম্বার 11, উমাতুমনি ইজ এ রক আইল্যান্ড অন দ্য রিভার ব্রহ্মপুত্র বেড, হুইচ অফ দ্য ফলোয়িং ইজ নট কারেক্ট ইন রিলেশন টু উমাতুমি। সো উমাতুমনি লগত তলৰ কোনটো ষ্টেটমেণ্ট ৰং ষ্টেটমেণ্ট বুলি সুধিছে, অ'কে। চ' ৰং ষ্টেটমেণ্ট বুলি কৈছে, চ' এইটো বিশ্বনাথ ডিষ্ট্ৰিক্টৰ আছে একচুৱেলি। চ' অপশ্যন অনলি 1, 2 আমাৰ শুদ্ধ হ'ব যদিহেতু ৰং অপশ্যন দিছে। চ' ককিলামুখ নিয়েৰ যোৰহাটত নাই, বাকী উমাতুমনিৰ লগত বাকী দুটা ষ্টেটমেণ্ট আমাৰ শুদ্ধ হয়। ডেট ইজ দেয়াৰ ইজ এ উমা দেৱালয় অন দ্য জিয়ান ৰক অফ দিছ আইলেণ্ড এণ্ড নেক্সট ইন 1531 ইন অৰ্ডাৰ টু থাৰৱাত মোগল ইনভেশন আহোম স্বৰ্গদেউ চুহুমুং ইৰেক্টেড দ্য বেৰিগেট ইন দিছ এৰিয়া। নেক্সট কুৱেশ্যন নাম্বাৰ 12, লেক কিছুমান দি আছে আৰু ইয়াতে মেটছ কৰিব লাগে। কুৱেশ্যন নাম্বাৰ 12 আৰু ইয়াৰ শুদ্ধ উত্তৰটো বি, অ'কে। চ' ইয়াতে বহুত সহজ প্ৰশ্ন আছিলে একচুৱেলি এইটো। আপোনালোকে দীপৰ বিলটো অসম বুলি জানে আৰু কল্লেৰু লেক নামটোতে গম পোৱা যায় ইট ইজ অন্ধ্ৰপ্ৰদেশ, ৰাইট। চ' এই দুটা মিলালে আপোনালোকৰ শুদ্ধ হৈ গ'লহেঁতেন। নেক্সট কুৱেশ্যন নাম্বাৰ ৰোৱাৰিং ফৰ্টিজ, চ' এইটো কাৰ লগত এছ'চিয়েটেড হৈ আছে? কুৱেশ্যন নাম্বাৰ 13, ইট ইজ আমাৰ শুদ্ধ উত্তৰটো হ'ব এইটো ৱেষ্টাৰ্লি উইংছ, অ'কে, আৰু ষ্ট্ৰং ৱেষ্টাৰ্লি উইংছ ডেট অকাৰ ইন দ্য ছাডাৰ্ণ হেমিস্ফিয়াৰ। নেক্সট কুৱেশ্যন নাম্বাৰ 14, দ্য মডাৰ্ণ গ্ল'বেল ডিপ্ল'মেচি ৰিভল্ভছ এৰাউণ্ড দ্য প্ৰিন্সিপল অফ চাণক্য এণ্ড এনচিয়েণ্ট ইণ্ডিয়ান পলিমাথ, হুইচ অফ দ্য ফলোয়িং? চ' নট উইদিন দ্য চাণক্যছ প্ৰিন্সিপল। চ' চাণক্য প্ৰিন্সিপলৰ ভিতৰত এক ইয়াৰ কোনকেইটা নহয়? চ' চাণক্য প্ৰিন্সিপলকেইটা আমি জানো, চাম দান দণ্ডভেদ, ৰাইট। চ' ইয়াৰ ভিতৰত আমাৰ 5 নম্বৰটোতো নাই, চ' অনলি 5 হ'ব, অৰ্থাৎ কুৱেশ্যন নাম্বাৰ 14ৰ আনচাৰটো হ'ব অপশ্যন ডি, 14D আনসারটা আমার শুদ্ধ হব। নেক্সট বেটেল অফ ইম্ফল, বেটেল অফ ইম্ফল কাৰ লগত ৰিলেটেড বুলি সুধিছে? ইয়াতে হ'ব অপশ্যন বি, অনলি 2, অ'কে, অনলি 2 ইজ জাপানিজ আৰ্মি এণ্ড এলাইড ফ'ৰ্চ ডিউৰিং দ্য ৱৰ্ল্ড ৱাৰ 2। চ' বেটেল অফ ইম্ফল ৱাজ ফট বিটুইন দ্য ফ'ৰ্চেছ অফ ইম্পেৰিয়েল জাপানিজ আৰ্মি এণ্ড ব্ৰিটিছ ইণ্ডিয়ান ফ'ৰ্চেছ এট ইম্ফল ইন 1944, অ'কে। নেক্সট VVPAT ইয়াৰ মিনিংটো কি হয়? কুৱেশ্যন নাম্বাৰ 16 আৰু শুদ্ধ উত্তৰটো হ'ব ডি, ইট ইজ এ ভোটাৰ ভেৰিফাইড পেপাৰ, ভেৰিফাইবল পেপাৰ অডিট ট্ৰায়েল। নেক্সট কুৱেশ্যন নাম্বাৰ 17, হোৱাই ইজ 26 জানুৱাৰী ডিক্লেয়াৰ এজ এ ৰিপাব্লিক ডে' অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া? ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? যে ৰিপাব্লিক ডে' ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াত 26 জানুৱাৰী হিচাপে কিয় পালন কৰা হয় ৰিপাব্লিক ডে' হিচাপে? কাৰণ এই দিনটোতে, বিকজ অন দিছ ডে' ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ প্ৰক্লেইম ইণ্ডিয়াছ ইণ্ডিপেণ্ডেন্স, ইট ইজ পূৰ্ণ স্বৰাজ ইন 1930। নেক্সট কুৱেশ্যন নাম্বাৰ 18, হুইচ এমং দ্য ফলোয়িং ইজ নট ট্ৰু এবাউট ইণ্ডিয়ান কনষ্টিটিউশ্যন? ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ লগত তলৰ কোনটো শুদ্ধ নহয়? আমি জানো ইণ্ডিয়ান কনষ্টিটিউশ্যন পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভৰ্ণমেণ্ট, ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্টো হয় আৰু আমাৰ ৰিটেন কনষ্টিটিউশ্যনো আছে, বাট ডাবল চিটিজেনশ্বিপ আমাৰ নাই। চ' অপশ্যন চিটো ইয়াত শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নাম্বাৰ 19, ইন ডেম'ক্ৰেচি অল পিপুল আৰ ইকুৱেল, অল পিপুল আৰ ইকুৱেল পলিটিকেলি, অল পিপুল আৰ ইকুৱেল ইকনমিকেলি, নান অফ দ্য এবভ? চ' 19ৰ কুৱেশ্যনৰ আনচাৰটো হ'ব বি, অল পিপুল আৰ ইকুৱেল পলিটিকেলি, অ'কে। আমাৰ সকলো, যদি আপোনালোকে ইন জেনেৰেল চাই অল পিপুল আৰ ইকুৱেল, সকলো মানুহ সমান, চ' ইট ইজ ৰং ষ্টেটমেণ্ট, ৰাইট। কিন্তু ইন ডেম'ক্ৰেচি বুলি কৈছে, চ' পলিটিকেলি ইকুৱেল হ'ব, চ' এইটো কনফিউজিং আছিলে অকণমান। 19ৰ বি আনচাৰটো শুদ্ধ হ'ব। কুৱেশ্যন নাম্বাৰ 20, হোৱাট ডজ দ্য আৰ্টিকল 17 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন অফ ইণ্ডিয়া চে? আৰ্টিকল 17ত কি লিখা আছে? ইয়াতে আমি জানো আৰ্টিকল 17 ইজ এছ'চিয়েটেড উইথ দ্য আনটাচেবিলিটি, অ'কে। চ' অল অফ দিছ অপশ্যন আৰ কাৰেক্ট, অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন।
নেক্সট কুৱেশ্যন নম্বৰ 21, আৰ্টিকল 32 অফ কনষ্টিটিউচন অফ ইণ্ডিয়া কনফাৰ্ছ ৰাইট টু ৰেমিডিজ ফৰ এনফৰ্চমেণ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ অফ এন এগ্ৰিড চিটিজেন। চ' আৰ্টিকল 32 কুৱেশ্যনো অলপমান ট্ৰিকি কুৱেশ্যন হয়। অ'কে, চ' ইয়াতে কি হ'ব চাওক, পাৰ্লিয়ামেণ্ট কেন ছাছপেণ্ড দ্য ৰাইটছ ডিউৰিং দ্য নেশ্যনেল ইমাৰজেঞ্চি। দিছ ষ্টেটমেণ্ট ইজ নট কাৰেক্ট, পাৰ্লিয়ামেণ্টে ছাছপেণ্ড কৰিব নোৱাৰে। অ'কে, পাৰ্লিয়ামেণ্ট কেন ছাছপেণ্ড দ্য ৰাইট ডিউৰিং নেশ্যনেল ইমাৰজেঞ্চি। আমাৰ নেক্সটটো কি আছে, অনলি দ্য সুপ্রিম কোর্ট শেল হ্যাভ দ্য পাওয়ার টু ইস্যু রিট ফর দ্য এনফোর্সমেন্ট অফ এনি অফ দ্য ফান্ডামেন্টাল রাইটস। সো অনলি সুপ্রিম কোর্ট বুলি দিছে, দিস ইজ নট কারেক্ট। অলসো দ্য হাই কোর্ট কে হ্যাভ দ্য পাওয়ার টু ইস্যু দ্য রিট ফর এনফোর্সমেন্ট অফ এনি কাইন্ড অফ ফান্ডামেন্টাল রাইটস। সো আমার দুইটা স্টেটমেন্টে ভুল হব, ইয়াতে অপশন ডি নান অফ দ্য এবোভ। ওকে, সো ইয়াতে চাওক আপনাদের আর্টিকল 226 অফ দ্য ইন্ডিয়ান কনস্টিটিউশনাল লিখা আছে, হাই কোর্ট টু ইস্যু দ্য রিটস ইনক্লুডিং হেভিয়াস কপাস, মেন্ডামাস, সার্চিউরিস, প্রহিবিশন, কিউ ওয়ারেন্টো ফর এনফোর্সমেন্ট অফ ফান্ডামেন্টাল রাইটস অফ দ্য সিটিজেন্স অ্যান্ড ফর এনি আদার পার্পাস। সো যিকোনো পার্পাসর কারণে বা এইকিটা আমার যোনকিটা হেভিয়াস কপাস, মেন্ডামাস আর সার্চিউরি আছে, এইকিটার কারণেও আমার হাইকোর্টে করব পারে, এনফোর্স করব পারে। ওকে, আর সুপ্রিম কোর্টেও করব পারে, দুইটা আনসার আমার শুদ্ধ হয়। সো অপশন ডি ইয়াতে হব। ওকে, ইয়াতে অনলি অপশনটো থাকিলে কারণে ইয়াতে ভুল হল। নেক্সট কুৱেশ্যন নম্বৰ 22, এ পাৰ্চন উইল বি ইলিজিবল টু বি ইলেক্টেড এজ এ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অনলি ইফ দিছ ষ্টেটমেণ্ট ইজ ভেৰি ইজি। চ' অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন, চিটিজেন্স অফ ইণ্ডিয়া হ'বই লাগিব, হেজ কমপ্লিটেড 35 ইয়েৰ্ছ, হেজ কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ অফ দ্য হাউচ অফ দ্য পিপল। নেক্সট কুৱেশ্যন নম্বৰ 23, হুইচ অফ দ্য ফলোয়িং আৰ ৰিগাৰ্ডেড এজ এ মেইন ফিচাৰ অফ ৰুল অফ ল, ৰুল অফ লৰ লগত তলৰ কোনটো ষ্টেট কোনটো ফিচাৰ্ছ কাৰেক্ট হয়। চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, 1, 2, and 4। চ' 3টো নহয়, পিপুলছ ৰেছপনচিবিলিটি টুৱাৰ্ডছ গভৰ্ণমেণ্ট, দিছ ইজ নট কাৰেক্ট। পিপুল ৰেছপনচিবিলিটি এইটো আমাৰ শুদ্ধ নহয়। চ' 1, 2, and 4 ইজ দ্য ৰাইট অপশ্যন। চ' আপোনাৰ আৰু আপোনালোকক যিহেতু ৰুল অফ লৰ ওপৰত প্ৰশ্ন আহিছে, আপোনালোকে আৰু যি আপকামিং এক্সামসমূহ আছে তাৰ কাৰণে ৰুল অফ ল ইনডেক্স এটাও পাব্লিছ কৰা হয়, সেই ৰুল অফ ল ইনডেক্সটো আপোনালোকে চাই যাব। অ'কে, আমাৰ ইণ্ডিয়াৰ ৰেংক হৈছে ৰুল অফ লত, ইণ্ডিয়াছ গ্ল'বেল ৰেংক চাওক, 94 টু ফাণ্ডামেণ্টেল ৰাইটছ, 111 ইন চিভিল জাষ্টিচ, 81 ইন ক্ৰিমিনেল জাষ্টিচ, এণ্ড 93 ইন এবচেঞ্চ অফ কাৰাপশ্যনছ। অ'কে, নেক্সট কুৱেশ্যন নম্বৰ 24, চ' ইট ইজ হু এমং দ্য ফলোয়িং ইজ আৰ নট এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই তলৰ কোনজনক এপইণ্ট নকৰে। চ' শুদ্ধ উত্তৰটো হ'ব ভাইচ প্ৰেচিডেণ্টক এপইণ্ট নকৰে, ভাইচ প্ৰেচিডেণ্টৰ ইনডাইৰেক্ট ইলেকশ্যন হয়। অ'কে, আৰু ভাইচ প্ৰেচিডেণ্টে যদি ৰেজিগনেশ্যন দিব যায় তেতিয়াহে প্ৰেচিডেণ্টক দিব পাৰিব, বাকী গভৰ্ণৰ চিফ জাষ্টিচ এণ্ড চুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিচ এণ্ড জাজেছ চব সকলোকে প্ৰেচিডেণ্টে এপইণ্ট কৰে। নেক্সট কুৱেশ্যন নম্বৰ 25, ইন হুইচ কেচ ডিড দ্য সুপ্রিম কোর্ট অফ ইন্ডিয়া কনসিড দ্য রাইট অফ দ্য পার্লিয়ামেন্ট টু এমেন্ড দ্য কনস্টিটিউশন বাট ডিনাইড ইটস রাইট টু এমেন্ড দ্য বেসিক স্ট্রাকচার অফ দ্য কনস্টিটিউশন। সো এটু কি হব, কেশবানন্দ ভারতী কেস, ইয়ার বিষয়ে আমি ডিসকাস করেছিল, রাইট। নেক্সট, এ কনস্টিটিউশন ইজ, কনস্টিটিউশন কি হয়, এ বেসিক স্ট্রাকচার ডিফাইনিং পাওয়ার, স্টেট ডিউটিস এন্ড রাইটস অফ দ্য সিটিজেন। সো কুৱেশ্যন নম্বৰ 26 আনসারটা হব সি। নেক্সট, ইন মাৰাথান ৰেচ হিষ্ট্ৰি হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট, কুৱেশ্যন নম্বৰ 27, আৰু শুদ্ধ উত্তৰটো হ'ব বি, ইনকাৰেক্ট সুধিছে। অ'কে, কুৱেশ্যন নম্বৰ 28, খেলো ইণ্ডিয়া, খেলো ইণ্ডিয়া 2017 প্ৰপ'জ কৰিছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই। অ'কে, ইয়াতে কুৱেশ্যনটো সুধিছে যে খেলো ইণ্ডিয়া য়ুথ গেমছটোক তলৰ কোনটো হিচাপে ৰিনেম কৰিছে, ৰিনেম কি বুলি কৰিছে, খেলো ইণ্ডিয়া স্কুল গেমছ বুলি, এই উত্তৰটো আমাৰ শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 29, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট, ভোগেশ্বৰ বৰুৱাৰ লগত আমি আপোনালোকক ইয়াতে কৈ থওঁ যে ভোগেশ্বৰ বৰুৱাৰ বিষয়ে আমি জানিছিলোঁ তেওঁ অৰ্জুন এৱাৰ্ড পাইছে, ৰাইট, কিন্তু কেৱল এতিয়া বৰ্তমান যোনবিলাক এক্সাম পেটাৰ্ণ হৈছে কেৱল এটা ষ্টেটমেণ্ট বা এটা এম চি কিউ আমি জানি থ'লে নহ'ব, ভোগেশ্বৰ বৰুৱা বিষয়ে আমি গোটেইখিনি জানিব লাগিব, তেতিয়াহে এই কুৱেশ্যনটোৰ আনচাৰ আমি কৰিব পাৰিলোঁ হয়, ৰাইট। চ' কুৱেশ্যন নম্বৰ 29ৰ শুদ্ধ উত্তৰটো হ'ব ইট ইজ 29 চি। অ'কে, চ' ভোগেশ্বৰ বৰুৱা অ'ন দ্য
অর্জুন এভাৰ 1966, গুৱেকেশ্বৰ বৰুৱা টুক পাৰ্ট ইন ফিফ্থ এছিয়ান গেমছ হেল্ড ইন বেংকক ইন 1966, ভোগেশ্বৰ বৰুৱা ৱাজ দ্য ফাৰ্ষ্ট এথলেট ফ্ৰম আছাম টু উইন গ'ল্ড মেডেল ইন ইণ্টাৰনেশ্যনেল ইভেণ্ট এণ্ড ভোগেশ্বৰ বৰুৱা অ'ন গ'ল্ড মেডেল ইন এছিয়ান গেমছ। চ' আনচাৰ আমাৰ চি টু, অৰ্থাৎ 1, 1, 2, 3 ইজ দ্য ৰাইট অপশ্যন। কুৱেশ্যন নম্বৰ 30ৰ আমাৰ শুদ্ধ উত্তৰটো হ'ব, চাওক, জয়ন্ত তালুকদাৰ ইজ এ ৰিনোন স্পৰ্টছ পাৰ্চন ফ্ৰম আছাম। জয়ন্ত তালুকদাৰ ইজ এ ফেমাছ বক্সাৰ অফ লাইট ৱেইট কেটেগৰী। জয়ন্ত তালুকদাৰ ইজ এ অৰ্জুন এৱাৰ্ডী। জয়ন্ত তালুকদাৰ পাৰ্টিচিপেটেড ইন দ্য লণ্ডন অলিম্পিক 2012। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, জয়ন্ত তালুকদাৰ ইজ এ ৰিনোন স্পৰ্টছ পাৰ্চন ফ্ৰম আছাম। নেক্সট কুৱেশ্যন নম্বৰ 31, সাম আসামিজ পোয়েটস আর নোন বাই দ্য সার্টেন অ্যাপিলিয়েশনস ফর দেয়ার ক্রিয়েটিভ ফিচার। হুইচ অফ দ্য ফলোয়িং পোয়েট ইজ নোন এজ এ অ্যাপিলিয়েশনস ব্রট লোরিয়াল টু দ্য আসামিজ লিটারেচার বাই ব্রিঙ্গিং দ্য হায়েস্ট ন্যাশনাল লিটারারি অ্যাওয়ার্ড। সো হায়েস্ট লিটারারি ন্যাশনাল অ্যাওয়ার্ড কোনে পাইছিলে, অর্থাৎ জ্ঞানপীঠ অ্যাওয়ার্ড কাব্যঋষি। ওকে, অপশন বি ইজ দ্য রাইট অপশন। নেক্সট কুৱেশ্যন নম্বৰ 32, আসামিজ লিটারেটৰ ৰিচিভ বোথ সংগীত নাটক একাডেমী সাহিত্য একাডেমী এবাৰ। তো তেখেতৰ নাম হৈছে আমাৰ অৰুণ শৰ্মা, অপশ্যন ডি শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 33, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট। হেমচন্দ বৰুৱা ৱাজ এ প্ৰমিনেণ্ট লিটাৰেৰী জিনিয়াছ অফ আসাম। নেক্সট কৈছে হেমকোষ এণ্ড আসামিজ ডিক্সনেৰী ইজ ওৱান অফ দ্য ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন অফ হেমচন্দ বৰুৱা। নেক্সট, হেমচন্দ বৰুৱা অলছ' ৰ'ট অসমীয়া ব্যাকৰণ। হেমচন্দ বৰুৱা অলছ' হেইল ফ্ৰম দেৰগাঁও গোলাঘাট ডিষ্ট্ৰিক্ট অফ আসাম। কুৱেশ্যন নম্বৰ 33, অ'কে, আমি ডিছকাছ কৰি আছিলোঁ হেমচন্দ বৰুৱাৰ কথা। অ'কে, চ' ইয়াৰ কুৱেশ্যন নম্বৰ 33, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি, অপশ্যন ডি 1, 2, 3, and 4। অ'কে, নেক্সট কুৱেশ্যন নম্বৰ 34, গুড ইকনমিক্স ফৰ হাৰ্ড টাইমছ বেটাৰ আনচাৰ টু আৱাৰ বিগেষ্ট প্ৰব্লেম। এই ষ্টেটমেণ্টটো ইজ দিছ এ ষ্টেটমেণ্ট গিভেন বাই দ্য ইকনমিক্স এক্সপাৰ্টৰ টাইটেল অফ দিছ বুক। চ' কুৱেশ্যন নম্বৰ 34, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। নেক্সট কুৱেশ্যন নম্বৰ 35, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ছেইজ ইট হেজ বিন প্ৰমোটিং দ্য কাল্টিভেশ্যন অফ ক্ৰপছ আদাৰ দেন চেৰেলছ বাই অফাৰিং MSP ফৰ ক্ৰপছ ছাচ এজ পালছেছ, অইল ছিডছ এণ্ড নিউট্ৰিচেৰেলছ ইন ভিউ অফ দ্য এবভ, হুইচ ওৱান অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট। চ' কুৱেশ্যন নম্বৰ 35, আৰু শুদ্ধ উত্তৰটো কি হ'ব, অপশ্যন বি, অনলি 2 ইজ দ্য ৰাইট অপশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 36ৰ আনচাৰটো হ'ব আপোনালোকৰ এগেইন অপশ্যন বি। অ'কে, ইয়াতে সুধিছে একচুৱেলি ইকনমিক প্ৰব্লেম, হোৱাট ইজ দ্য ৰুট কজ অফ ইকনমিক প্ৰব্লেম বুলি সুধিছে, ৰাইট? ইয়াৰ ৰুট কজ অফ ইকনমিক প্ৰব্লেম ইজ স্কাৰ্চিটি অফ ৰিচোৰ্চেছ, অপশ্যন বি। নেক্সট কুৱেশ্যন নম্বৰ 37, হিউমেন মেড গুডছ আৰ ইজ কাৰেক্ট ফৰ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট। চ' হিউমেন মেড গুডছৰ লগত তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ, আনচাৰ হ'ব এগেইন বি, অৰ্থাৎ হিউমেন মেড গুডছ আৰ নোন এজ ইকনমিক গুড। অ'কে, নেক্সট কুৱেশ্যন নম্বৰ 38, ইণ্ডিয়াজ ফাৰ্ষ্ট লিথিয়াম ৰিজাৰ্ভ ৱাজ ৰিচেণ্টলি ডিছক'ভাৰ্ড ইন জম্মু এণ্ড কাশ্মীৰ, অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন। আইডেণ্টিফাই দ্য 6 and 7 নেশ্যনেল পাৰ্ক অফ আছাম। কুৱেশ্যন নম্বৰ 39, আৰু শুদ্ধ উত্তৰটো হ'ব ৰাইমনা এণ্ড দিহিং পাটকাই। নেক্সট কুৱেশ্যন নম্বৰ 40,
এই কুৱেশ্যনটোৰ আনসাৰ হ'ব আপোনালোকৰ একচুৱেলি ইয়াতে কৈছে যে আমাৰ পলিউশ্যন ৰিডাকশ্যন কৰিবৰ কাৰণে আৰু নেট জিৰ' এমিশ্যন এচিভ কৰিবৰ কাৰণে এচিভ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে তলৰ কোনটো ষ্টেপ লৈছে আৰু শুদ্ধটো হ'ব অপশ্যন এ গভৰ্ণমেণ্ট অফ আছাম ডিচাইডেড টু ইনক্ৰিজ দ্য ফৰেষ্ট কভাৰ ফ্ৰম 36 to 38% ইন দ্য কামিং 5 years বাই দ্য ৱে অফ লাৰ্জ স্কেল প্লেণ্টেশ্যন চ' অপশ্যন কুৱেশ্যন নম্বৰ 40 এইটো আমাৰ শুদ্ধ হ'ব অ'কে এই কুৱেশ্যন নম্বৰ 40 কিছুমান আনসাৰ কিট আপোনালোকৰ বি টো দিয়া আছে যো বি ইজ নট কাৰেক্ট অ'কে আৰু আপোনালোকে যদি ডি ছেটৰ হয় তেতিয়াহ'লে এই কুৱেশ্যন আনসাৰটো আপোনালোকে চেলেঞ্জ কৰক বিকজ কিছুমান ছেটত এ দিয়া আছে কিছুমান ছেটত বি দিয়া আছে চ' আমাৰ বিটো শুদ্ধ নহয় আপোনালোকে এইটো কুৱেশ্যন চেলেঞ্জ কৰিব পাৰে আৰু চ'ৰ্চেছ আপোনালোকে নেটত পাই যাব মানে এটা নিউজ পেপাৰ কাটিং এটা যদি আপোনালোকে তাতে লগাই দিয়ে চ' সেই টো আপোনালোকৰ একচেপ্ট হৈ যাব নেক্সট কুৱেশ্যন নম্বৰ 41 বায়'কেমিকেল অক্সিজেন ডিমাণ্ড মিনছ বায়'কেমিকেল অক্সিজেন ডিমাণ্ড মানে কি অপশ্যন ডি ডিজল্ভ অক্সিজেন নিডেড বাই দ্য মাইক্ৰ'বছ টু ডিকম্প'জ দ্য অৰ্গেনিক ৱেষ্ট অ'কে আৰু ইয়াতে কিছুমান আনচাৰ কিট এ দিয়া আছে 41 চ' এ ইজ নট কাৰেক্ট ডি ইজ দ্য ৰাইট অপশ্যন আৰু ইয়াৰ আপোনালোকে ৰেফাৰেঞ্চ দিব পাৰিব ক্লাছ টুৱেলভৰ বায়'লজি কিতাপখনত ইয়াৰ ৰেফাৰেঞ্চটো আপোনালোকে পাব বায়'কেমিকেল অক্সিজেন অ'কে তাৰ আপোনালোকে স্ক্ৰীনশ্বটটো দি দিব পাৰে নহ'লে বেলেগ ৰেফাৰেঞ্চটো আপোনালোকে নেটত পাই যাব নেক্সট কুৱেশ্যন নম্বৰ 42 হোৱাট ইজ ডিফাইন এজ এন ইক'লজিকেল ষ্টেট অফ এ স্পিচিছ বিং ইউনিক টু এ স্পেচিফিক জিঅ'গ্ৰাফিক লোকেশ্যন চ' এটা এটা নিৰ্দিষ্ট স্পিচিছ এটা জিঅ'গ্ৰাফিকেল লোকেশ্যনতহে পোৱা যায় সেইটো সেই জিঅ'গ্ৰাফিকেল লোকেশ্যনটোৰ ইউনিক ফিচাৰ্ছ হয় বা ইউনিক স্পিচিছ হয় চ' তাক কোৱা হয় এণ্ডেমিক স্পিচিছ চ' কুৱেশ্যন নম্বৰ 42 আনচাৰটো হ'ব বি আৰু আপোনালোকৰ এ পি এছ চিত ডি ছেটটোত ডি বুলি আছে চ' ইট ইজ নট কাৰেক্ট ডি নট কাৰেক্ট এণ্ডেমিক স্পিচিছে হ'ব এগেইন এইটো ক্লাছ টুৱেলভৰ বায়'লজি বুকখন আপোনালোকে পাব এণ্ড এগেইন এণ্ডেমিক স্পিচিছ মানে কি তাৰ ডেফিনেশ্যনটো চাৰ্চ কৰিলেও নেটত বহুত সংখ্যক আপোনালোকে ৰেফাৰেঞ্চেছ পাই যাব নেক্সট কুৱেশ্যন নম্বৰ 43 An Institute of Wildlife Health and Research has been recently proposed to be established by the government of Assam. In which place it is proposed to be established? Question number 43, answer hobo. Again, this is not correct answer. APSC answer kit B buli ase Manas National Park no hoy. Etu hobo option D. Dinjan under Dibrugarh district. Okay, question number 43. Etu apnaloke challenge koribo pare 43. Next. Anita is taller than Mansi, Jinti is taller than Mansi but shorter than Anita and Himani and Manasi both are taller than Kobita and Manasi is taller than Himani. Who among the following four is tallest? So, yate answer to hobo Anita. Question number 44. কিন্তু এ পি এছ চি ডি ছেটটোত জিন্তী বুলি আছে ডি বুলি আছে চ' ইট ইজ নট কাৰেক্ট এগেইন আপোনালোকে চেলেঞ্জ কৰক অনিতা ইজ দ্য ৰাইট অপশ্যন ইয়াতে চাওক এনেকৈ আপোনালোকে যে কবিতা তলত একদম হিমান্তি দেন মানসী জিন্তি এণ্ড অনিতা চ' অনিতা ইজ দ্য টলেষ্ট অ'কে নেক্সট এই টেবুলখনৰ নেক্সট আপোনালোকৰ নাম্বাৰটো কি হ'ব মিচিং নাম্বাৰটো কি হ'ব সেইটো সুধিছে অ'কে চ' ইয়াতে আমাৰ কুৱেশ্যন নম্বৰ 45ত আনচাৰটো হ'ব বি 5 নম্বৰ বি 5 অ'কে এইটো আপোনালোকে ফ'ল' কৰিব পাৰিব 956 আছে 575 আছে চ' ইয়াতে যদি 5 এটা পূৰণ কৰোঁ আমাৰ এইটো 150 হ'ব অ'কে এইটো মেথডলজি আপোনালোকে ইউজ কৰিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ 46ত তলৰ কোনটো অ'ড ওৱান সুধিছে এই ফিগাৰকেইটা দিয়া আছে পিকচাৰকেইটা দিয়া আছে এই ফিগাৰকেইটাৰ ভিতৰত তলৰ কোনটো নিমিলে বুলি সুধিছে চ' নিমিলাটো হ'ব চি কিহৰ কাৰণে কাৰণ বাকী গোটেইকেইটা চাৰ্কুলৰ ভিতৰত আছে ৰাইট এইটো এটা চাৰ্কুল এইটো চাৰ্কুল এইটো চাৰ্কুল বাট এইটো ট্ৰায়েংগুলাৰ ভিতৰত আছে অ'কে চ' অপশ্যন চি হ'ব কুৱেশ্যন নম্বৰ 47 ফাইণ্ড আউট দ্য অ'ড ওৱান এইকেইটা সহজ প্ৰশ্ন দিছে কুৱেশ্যন নম্বৰ 47 শুদ্ধ যদি ইউ ইউ কাৰণ বাকী গোটেই আমাৰ এইটো বা ভাৱেল হয় এ আই ইউ বাকীকেইটা আমাৰ ভাৱেল নহয় কুৱেশ্যন নম্বৰ 48 চ' এই কুৱেশ্যনটোৰ চলিউশ্যনটো ইয়াতে দিয়া আছে আপোনালোকে চাব পাৰে আৰু কুৱেশ্যন নম্বৰ 48টোৰ আনচাৰ হ'ব বি 4 অ'কে নেক্সট কুৱেশ্যন নম্বৰ 49
Which one of the following words cannot be formed by using the letters of the word scholarship? A scholarship word to the tolor kuntu ami bishekhoi words likhibo nuaru buli koise. Okay, apnalage sabo etu answer to hobo C score karon score ot e to ase kintu scholarship ot baki gute kita ase kintu e word to yat nai. So scholarship or pra ami score to likhibo nuaru baki kita likhibo parim. Next question number 50. এইটো আমাৰ ব্লাড ৰিলেশ্যনৰ কুৱেশ্যন হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গ্ৰেণ্ড ডটাৰ কুৱেশ্যন নাম্বাৰ 51 ইফ দ্য ফাৰ্ষ্ট জানুৱাৰী 2004 ইজ এ থাৰ্চডে এণ্ড ফাৰ্ষ্ট মাৰ্চ 2004 উইল বি কোনটো ডে' হ'ব চ' চলিউশ্যনটো ইয়াতে দিয়া আছে কুৱেশ্যন নাম্বাৰ 51ৰ অ'কে এইটো প্ৰচেছত কৰিলে আপোনালোকে আনচাৰ পাব আনচাৰ ইজ এ দেট ইজ 51ৰ হ'ব আমাৰ এই আনচাৰটো মানডে Okay, next question number 52. Arrange the words given below in a meaningful sequences. At a meaningful sequences of a word kini hoja bolake. So question number 52. Are we a kudda uttar to haba option B. Okay. That is service, match, points, then amar dues, then amar three to haba gain. Next question number. সো এগেইন এটা পাই ডায়াগ্রাম দিয়া আছে এই পাই ডায়াগ্রামটো লগত এইখিনি হয় আপোনালোকে কুৱেশ্যন সুধিছে ষ্টেটিষ্টিকেল এনালাইচিছৰ কুৱেশ্যন হয় এইটো কুৱেশ্যন নাম্বাৰ 53 আৰু আনচাৰটো হ'ব 25% অ'কে মেথ ইংলিছ চায়েন্স হিন্দী ছ'চিয়েল চায়েন্সৰ ইয়াতে দিয়া আছে এক্সামিনেশ্যনত ট'টেল মাৰ্কছ 540 দিয়া আছে চ' চলিউশ্যনটো এইটো হৈছে এইটো 530 চ' ইট ইজ আনচাৰ 25% অফ 360 ডিগ্ৰী কুৱেশ্যনটো কি সুধিছিলে কুৱেশ্যনটো সুধিছে হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন দ্য মেথছ অবটেইন বাই দ্য কেণ্ডিডেট আউট অফ দ্য ফুল মাৰ্ক মেথছত কিমান পাইছিলে আউট অফ ফুল মাৰ্কছৰ পৰা মেথছত 90 এটা 90 চ' 90 ডিগ্ৰী দিয়া আছে তাতে চ' 25% অফ 36 ডিগ্ৰী অৰ্থাৎ ডি উত্তৰটো আমাৰ শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ 54ৰ চলিউশ্যনটো ইয়াত দিয়া আছে চ' 54টো চাই লওক ইন হুইচ ছাবজেক্ট দ্য কেণ্ডিডেট গেটছ 22.2% মাৰ্কছ 22.2% মাৰ্কছ আৰু ইয়াৰ শুদ্ধটো হ'ব 54ৰ আনচাৰটো হ'ব আমাৰ বি চায়েন্সত অ'কে দিছ ইজ দ্য চলিউশ্যন কুৱেশ্যন নাম্বাৰ 55 এগেইন লিষ্ট ওৱানৰ লগত লিষ্ট টুটো মেটছ কৰিব লাগে আৰু কুৱেশ্যন নাম্বাৰ 55ৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ শ্বহীদ আব্দুল মালিক শ্বহীদ আব্দুল মালিক আমাৰ হ'ব ধন্য নৰু তৰু ভাল মই এইটোক এক্সামৰ আগ এক্সামটো আপোনালোকৰ ছানডে আছিলে ন শুক্ৰবাৰে শুক্ৰবাৰে এই কুৱেশ্যনটো কৰাইছিলোঁ মানে শ্বহীদ আব্দুল মালিকৰ ওপৰত কুৱেশ্যনটো কৰাইছিলোঁ নেক্সট কুৱেশ্যন নাম্বাৰ 56 জো ইজ এ ট্ৰেডিশ্যনেল লিকুৱাৰ অফ দ্য হুইচ অফ দ্য ফলোয়িং কমিউনিটি অফ আছাম ইট ইজ অপশ্যন ডি বড়ো 56ৰ আনচাৰটো হ'ব ডি কুৱেশ্যন নাম্বাৰ 57 হুইচ অফ দ্য ফলোয়িং ছল্ট ৱাটাৰ লেক ইজ ৰিকগনাইজ এ ৱৰ্ল্ড হায়েষ্ট ছল্ট ৱাটাৰ লেক চ' লেকৰ ওপৰত মই এটা ভিডিঅ' আপোনালোকক দিছিলোঁ চ' অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যোনটো হিউমেন লাইক কনভাৰ্চেশ্যন ডাইলগ হয় সেইটো চেট জি পি টিৰ দ্বাৰা হয় অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন কুৱেশ্যন নাম্বাৰ 59 বাইনেৰী ভেলু অফ 25 ইজ চ' এইটো বাইনেৰী ভেলু কুৱেশ্যন নাম্বাৰ 59ৰ আনচাৰ হ'ব বি অ'কে চ' 25ক যদি আমি দুইৰে এনেকৈ হৰণ কৰি যাওঁ অ'কে যোনটো ৰিমাইণ্ডাৰ হয় সেই ৰিমাইণ্ডাৰ পৰা বাইনেৰী ভেলু হয় এই প্ৰচেছটো আপোনালোকে পাছত মই কেতিয়াবা শিকাই দিম বাৰু চ' ইয়াৰ আনচাৰ হ'ব বি নেক্সট কুৱেশ্যন নাম্বাৰ 60 দ্য লেভেল অফ ইনফৰ্মেশ্যন উইদিন এন অৰ্গেনাইজেশ্যন ডেট কেন বি এনালাইজ ইন টু ডিফাৰেণ্ট লেভেল ইজ কল টপ মিডল ল' ইনফৰ্মেশ্যনছ মানে ইয়াতে একচুৱেলি আপোনালোকক কুৱেশ্যনটো তেওঁলোকে ছেট কৰিব ভালকৈ জনা নাই প্ৰথম কথা অ'কে কুৱেশ্যনটো ইয়াতে সুধিছে একচুৱেলি ইনফৰ্মেশ্যন এটা অৰ্গেনাইজেশ্যন যোনবিলাক ইনফৰ্মেশ্যন হয় কেনেকৈ ডিফাৰেণ্ট লেভেলছত ভাগ কৰিব পাৰি মানে টপ আপোনাৰ অফিচাৰজনে আপোনাক কিবা এটা ক'ব আপুনি আপোনাৰ লোৱাৰ ইনফৰ্মেশ্যনখিনি আপোনাৰ লোৱাৰ গ্ৰেডছখিনিক দিব লোৱাৰ অফিচাৰখিনি চ' টপ মিডল ল' ইনফৰ্মেশ্যন চ' অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন নেক্সট কুৱেশ্যন নাম্বাৰ 61 এইটো অলপমান খেলি মেলি আছে অ'কে একুৰেচি পাৰ্পাজ ৰিলিভেন্স ভেলিডিটি এণ্ড টাইমলিনেছ আৰ ফিচাৰ্ছ অফ ডাটা ইনফৰ্মেশ্যন নলেজ অল অফ দিছ অ'কে এতিয়া চাওক এই কুৱেশ্যন নাম্বাৰ 61টো একচুৱেলি হ'ব লাগিছিলে মোৰ মতে অলপ দিছ অ'কে কিন্তু আপোনালোকৰ এ পি এছ চি আনচাৰ কি মতে আছে কুৱেশ্যন নাম্বাৰ 61টোৰ বি ইনফৰ্মেশ্যন বুলি আৰু কিছুমান চ'ৰ্চত ডাটা বুলি আছে ডাটা আৰু ইনফৰ্মেশ্যন দুটা আছে
ওকে, এইটো কুৱেশ্যন আপোনালোকে চেলেঞ্জ কৰিব আৰু প্ৰপাৰ যোনখিনি আপোনালোকে, আপুনি যদি ভাবিছে ডাটা বুলি, দেন ডাটাৰ যোনটো ৰেফাৰেন্স হয় সেই ৰেফাৰেন্সটো আপোনালোকে কাটি দিব। যদি কিছু যদি আপোনালোকে ভাবিছে ইনফৰ্মেশ্যন বুলি, চ' ইনফৰ্মেশ্যনটো কাটি দিব। যোনে যেনেকৈ ভাবিছে তেনেকৈ কাটিব পাৰে, বিকজ এইটো কুৱেশ্যন খেলি মেলি আছে, কুৱেশ্যন নম্বৰ 61। ওকে, নেক্সট কুৱেশ্যন নম্বৰ 62। হোৱাট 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 ইজ ডেট which tell the network how to distinguish between IP address that are parts of the same network and those that belongs to the other network. Question number 62. Are your correct answer to have option A, subnet mask. Next, which of the following is not a major data analysis approach? So question number 63 is B, predictive intelligence. Question number 64. Data analysis uses dash to get insight from data. So data analysis uses ki use kore. Question number 64 is statistical method. Data analysis uses statistical method to get insight from the data. Next, question number 65, the purpose of quantifying the data is referred to as a, so ami kyo data quantify koru, okay, আমি কোয়ান্টিফাই কিয় করো, কিয় আমি হিসাব নিকাশ এবিলা করো, টু এনিউমারেশন, সো আমি যাতে ডিসকাস করব পারো, এনিউমারেট করব পারো। কোয়েশ্চন নাম্বার 66, দ্যাস ইজ ইউজড হোয়েন উই ওয়ান্ট টু ভিজুয়ালি এক্সামাইন রিলেশনশিপ বিটুইন দ্য টু কোয়ান্টিটেটিভ ভেরিয়েবলস। সো কোয়েশ্চন নাম্বার 66 ইয়ার আনসারটো হব আমার অপশন এ, বার গ্রাফ। ওকে, কিছুমানের মতে স্কেটার প্লট বুলি কৈছে, কিন্তু স্কেটার প্লট ইজ নট দ্য কারেক্ট আনসার, বিকজ স্কেটাৰ প্লটত আমি দুটা ভেৰিয়েবলৰ ডিপেণ্ডেঞ্চিটো কেলকুলেট কৰোঁ, অৰ্থাৎ স্কেটাৰ প্লটত আমি কোৰিলেশ্যনটো কেলকুলেট কৰোঁ। কোৰিলেশ্যন ফৰ এক্সাম্পল, এ আৰু বি দুটা ভেৰিয়েবল আছে, এ বিৰ ওপৰত কেনেকৈ প্ৰভাৱ পেলাইছে বা বি এ ওপৰত কেনেকৈ প্ৰভাৱ পেলাইছে, ফৰ এ টু চেক দ্য কো ৰিলেশ্যন, দুটাৰ মাজত সম্পৰ্ক কি, অ'কে সম্পৰ্ক। কিন্তু ইয়াতে কৈছে যে হুইচ ইজ ইউজ হুইচ ইজ ডেছ ইজ ইউজ উই ওয়ান্ট টু ভিজুয়েলি এক্সামাইন রিলেশনশিপ বিটুইন টু কোয়ান্টিটেটিভ ভেরিয়েবল। যেতিয়া দুটা কোয়ান্টিটেটিভ ভেরিয়েবলের মাজত আমি ডিফারেন্সেসটো উলিয়াব যাওঁ, তেতিয়াহলে আমি বার ডায়াগ্রামটো ইউজ করো। সো অপশন এ ইয়াতে শুদ্ধ উত্তর হব। কোয়েশ্চন নাম্বার 67, কোয়েশ্চন নাম্বার 67 শুদ্ধ উত্তরটো হব আমার নট কারেক্ট বলে সুধিছে, মনত রাখিব নট কারেক্ট অনলি ওয়ান। ওকে, সিলারে ওয়াজ দ্য কমাণ্ডাৰ চিফ অফ দ্য আহোম কিংডম অফ আসাম। চিলাৰাইটো আহোম কিংডমৰ কমাণ্ডাৰ আছিল, কৰিছিল চিলাৰাই কোচ ডাইনেষ্টি, ৰাইট? চ' বাকী গোটেইকেইটা অপশ্যনছ আমাৰ শুদ্ধ হয়, এইটো ষ্টেটমেণ্ট ভুল হয়। নেক্সট কুৱেশ্যন নম্বৰ 68, কৃষ্ণকান্ত হেণ্ডিক ৱাজ এ গ্ৰেট স্কলাৰ অফ আসাম, হি ৱাজ ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অফ গুৱাহাটী ইউনিভাৰ্চিটি। কৃষ্ণকান্ত হেণ্ডিক বিকেম দ্য প্ৰেচিডেণ্ট অফ অসম সাহিত্য সভা 1937। দেন কৃষ্ণকান্ত হেণ্ডিক অলছো বিকেম দ্য ফাউণ্ডাৰ প্ৰিন্সিপাল অফ আপাৰ আসাম কলেজ, হুইচ লেটাৰ বিকেম জে বি কলেজ, যোৰহাট। চ' 68ৰ কুৱেশ্যনটো হ'ব গোটেইকেইটা শুদ্ধ, অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন। 69, আমি ছিংগল ক্ৰপ যদি এটা লাৰ্জ এৰিয়াত কৰোঁ তাক কোৱা হয় প্লেণ্টেশ্যন। চ' 69ৰ আনচাৰটো হ'ব বি। নেক্সট কুৱেশ্যন নম্বৰ 70, হুইচ ওৱান অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং পুষ্পলতা দাস ইজ নট কাৰেক্ট। চ' এইটো কুৱেশ্যন কমন আহিছে আপোনালোকৰ, ইয়াৰ শুদ্ধটো হ'ব অপশ্যন চি, চি ৱাজ দ্য ফাৰ্ষ্ট আছামিজ উইমেন ফ্ৰীডম ফাইটাৰ টু ৰিচিভ পদ্মশ্ৰী এৱাৰ্ড। চ' এই কুৱেশ্যনটো আমাৰ কুৱেশ্যন নম্বৰ 71, অ'কে 71 কুৱেশ্যন নম্বৰ, ইয়াতে ডাটা দিয়া আছে, দ্য ফলোয়িং বাৰ ডায়াগ্ৰাম শ্বোজ দ্য ৰেজিষ্ট্ৰেশ্যন অফ কাৰ্ছ এণ্ড অলছো টোটেল নাম্বাৰ অফ ভেহিকলছ ফৰ দ্য ফাৰ্ষ্ট ছিক্স মান্থ অফ ফৰ দ্য ইয়াৰ 2000 ইন গুৱাহাটী। আৰু কেলকুলেশ্যনটো ইয়াতে মই দেখাই দিছোঁ, প্ৰশ্নটো সুধিছে হোৱাট ৱাজ দ্য ইনক্ৰিজ ইন ৰেজিষ্ট্ৰেশ্যন অফ ভেহিকল আদাৰ দেন দ্য কাৰ্ছ ফ্ৰম জানুৱাৰী টু এপ্ৰিল 2000। চ' ইয়াতে কৈছে ইনক্ৰিজ ইন দ্য ৰেজিষ্ট্ৰেশ্যন অফ ভেহিকল জানুৱাৰীৰ পৰা আমাৰ এপ্ৰিললৈকে উলিয়াব দিছে। চ' আমি জানুৱাৰী ডিফাৰেঞ্চেছটো উলিয়ালোঁ, এপ্ৰিলতো উলিয়ালোঁ, এগেইন দুটাৰ মাজত ডিফাৰেঞ্চেছটো উলিয়ালোঁ, অৰ্থাৎ 9000 ইজ দ্য আনচাৰ, বি ইজ দ্য ৰাইট অপশ্যন। নেক্সট কৈছে হোৱাট ৱাজ দ্য পাৰ্চেণ্টেজ অফ ইনক্ৰিজ ইন ৰেজিষ্ট্ৰেশ্যন অফ অনলি কাৰ্ছ ফ্ৰম মে জুন 2000। চ' ইয়াতে এগেইন ইনক্ৰিজ ইন ৰেজিষ্ট্ৰেশ্যন অৰ্থাৎ গ্ৰ'থ ৰেটটো উলিয়াব দিছে, ইট ইজ 64.70, অপশ্যন চি ইজ দ্য ৰাইট অপশ্যন, 72 কুৱেশ্যন নাম্বাৰ হ'ব চি।
নেক্সট কুৱেশ্যন নম্বৰ 73, হুইচ অফ দ্য ফলোয়িং সোর্সেস অফ ডাটা ইজ নট বেসড অন দ্য প্রাইমারি ডাটা কালেকশনস। সো 73 আনসারটো হ'ব সি, স্ট্যাটিস্টিক্যাল অ্যাবস্ট্রাক্ট অফ ইন্ডিয়া। কুৱেশ্যন নম্বৰ 74, আৰু এগেইন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। কুৱেশ্যন নম্বৰ 75, আনচাৰ হ'ব এ। অ'কে, এইখিনি আপোনালোকে মিলাই চাব। কুৱেশ্যন নম্বৰ 76, ৰাইট অপশ্যন ইজ অপশ্যন এগেইন ডি হ'ব ইয়াতে। দেন 77, কুৱেশ্যন নম্বৰ 77, ইট ইজ ৰিলেটেড টু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এপ্ৰুভ দ্য গ্ৰীণ হাইড্ৰজেন মিছন টু মিট দ্য ৰিকুৱাৰমেণ্ট অফ পেৰিছ কনফাৰেন্স অন ক্লাইমেট চেঞ্জ 2015। কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য গ্ৰীণ হাইড্ৰজেন এণ্ড চুজ দ্য কাৰেক্ট আনচাৰ। চ' 77ৰ আনচাৰটো হ'ব 1 and 3 অনলি, বি ইজ দ্য ৰাইট অপশ্যন। বন্দে ভাৰত মিছনৰ লগত ৰিলেটেড কুৱেশ্যন, আগতেও এই কুৱেশ্যনটো আহিছিলে, কুৱেশ্যন নম্বৰ 78, আৰু শুদ্ধ উত্তৰটো হ'ব ডি। বন্দে ভাৰত এক্সপ্ৰেছ ট্ৰেইন কানেক্ট নিউ জলপাইগুৰি ৰেলৱে ষ্টেচন টু গুৱাহাটী ৰেলৱে ষ্টেচন। কুৱেশ্যন নম্বৰ 79, ইছৰো ছাকচেছফুলি প্লেচ দ্য নেভিগেশ্যন ছেটেলাইট ইন টু দ্য অৰ্বিট অন 13 May 2023। হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ই ৰিলেভেণ্ট, চাওক ই ৰিলেভেণ্ট ইন কানেকশ্যন উইথ দ্য এবভ। কুৱেশ্যন নম্বৰ 79, আনচাৰ ইজ বি, বোথ 1 and 2। অ'কে, এগেইন অপাৰেশ্যনছখিনি মিলাব লাগে, এইখিনি আমি এইখিনি আপোনালোকক গোটেইখিনি কমন আহিছে। 80, কুৱেশ্যন নম্বৰ ডিটো ইয়াৰ হ'ব আনচাৰ। কুৱেশ্যন নম্বৰ 81, ষ্টেংগল পাৰ্লিয়ামেণ্টেৰী এম চি কিউসমূহ যেতিয়া ডিছকাছ কৰিছিলোঁ, এইটো কুৱেশ্যনো ডিছকাছ কৰিছিলোঁ। কুৱেশ্যন নম্বৰ 81 আৰু বিটো শুদ্ধ হ'ব, ষ্টেটমেণ্ট 2 and 3 আৰ কাৰেক্ট, 2 আৰু 3 ষ্টেটমেণ্টটোহে কাৰেক্ট হ'ব। ইট ৱাজ ইউজ বাই দ্য চোলা ডাইনেষ্টি টু মাৰ্ক দ্য বিগিনিং অফ দ্য পাৱাৰ অফ দ্য পাৱাৰ ফ্ৰম ওৱান কিং টু আনাডাৰ। এজন ৰজাৰ পাছত আন এজন যদি ৰজা হয়, ট্ৰান্সফাৰ অফ পাৱাৰ কাৰণে এই চেংগুলটো ইউজ কৰা হয় চোলা ডাইনেষ্টিত। এণ্ড ইট ৱাজ হেণ্ডেড অভাৰ বাই দ্য ব্ৰিটিছ টু দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া জৱাহৰলাল নেহৰু টু মিট দ্য ট্ৰান্সফাৰ অফ পাৱাৰ ফ্ৰম দ্য ব্ৰিটিছ ইণ্ডিয়া। চ' 2 and 3 ইজ দ্য ৰাইট অপশ্যন। কুৱেশ্যন নম্বৰ 82, ডি ইজ দ্য ৰাইট অপশ্যন, 1 and 4 আৰ কাৰেক্ট। এণ্ড ইট ইজ ৰিলেটেড টু মাল্টি মডেল ট্ৰানজিট ট্ৰান্সপৰ্ট প্ৰজেক্ট। অ'কে, কুৱেশ্যন নম্বৰ 83, ইন অৰ্ডাৰ টু ডেভেলপ এণ্ড এক্সপাণ্ড টুৰিজিম অফ দ্য ষ্টেট, দ্য আছাম গভৰ্ণমেণ্ট ইন দ্য ইয়াৰ 2022 ইণ্ট্ৰডিউচ দ্য প্ৰজেক্ট হুইচ ইজ কল। চ' 83 কুৱেশ্যনটো হ'ব টি, টুৰিজিম। ৰ ডিজাষ্টাৰ ইন মেনি ইণ্ডিয়ান লেংগুৱেজ ইজ ন'ন এজ বিপৰ্যয়, অফ দেট অফ লেট দিছ টাৰ্ম ইজ হেজ বিন অবজাৰ্ভ টু হেভ বিন এছ'চিয়েটেড উইথ দ্য ৰিচেণ্ট ডিজাষ্টাৰ ইন ইণ্ডিয়া। হুইচ অফ দ্য ফলোয়িং ডিজাষ্টাৰ গিভেন বিলো ইট ইজ এছ'চিয়েটেড। চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কুৱেশ্যন নম্বৰ 84ৰ আনচাৰটো হ'ব চি, ইষ্ট চেণ্ট্ৰেল আৰাবিয়ান চি চাইক্লন ফ্ৰম ষ্ট্ৰম অন 6th of June 2023। 85, কুৱেশ্যন নম্বৰ এগেইন আনচাৰটো হ'ব আমাৰ প্ৰাইম মিনিষ্টাৰ আৱাস যোজনা। কুৱেশ্যন নম্বৰ 86, আমাৰ আনচাৰটো হ'ব মিলেট মিছন। অ'কে, চ' গভৰ্ণমেণ্ট অফ আছাম হেজ লঞ্চ এ মিছন উইথ ইফেক্ট ফ্ৰম দ্য ইয়াৰ 2022 টু মিট দ্য মাল্টি নিউট্ৰিশ্যনেল নীডছ অফ দ্য পিপুল অফ দ্য ষ্টেট। চ' এইটো হ'ব মিলেট মিছন। নেক্সট 87, কুৱেশ্যনটো হ'ব চি, নেচাৰেল গেছ। কুৱেশ্যন নম্বৰ 88টো হ'ব লক্ষ্য সেন ইজ ৰিলেটেড টু বেডমিণ্টন। অ'কে, 89,
এই পলিটিক্যাল পার্টি ত্রিপুরা মুখ্যমন্ত্রী? কোয়েশ্চেন নাম্বার 90, কোয়েশ্চেন নাম্বার 90 আনসারটি হব অপশন বি, কোয়েশ্চেন নাম্বার 91। এইটো 91ৰ কুৱেশ্যনটো বোথ 2 and 3 হ'ব। দ্য এক্ট ইজ বেছড অন দ্য ৰিকমেণ্ডেশ্যন অফ দ্য ৰিপৰ্ট অফ দ্য এডৱিন মণ্টেগু এণ্ড লৰ্ড চেন্সফৰ্ড, ইণ্ডিয়াজ ভাইচৰয় 1916 to 1921। ইট ইজ ৰিলেটেড টু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1992, হুইচ ইজ মণ্টেগু চেন্সফৰ্ড ৰিফৰ্ম বুলি যাক কোৱা হয়। আৰু 3টো দিছে দ্য কনষ্টিটিউচন ৰিফৰ্ম ছেট ফৰ্থ বাই দ্য এক্ট আৰ নোন এজ মণ্টেগু চেন্সফৰ্ড ৰিফৰ্ম অৰ মণ্টফৰ্ড ৰিফৰ্ম। কুৱেশ্যন নাম্বাৰ 92, অপশ্যন ইজ বি। মানে কেইটা ৰাউণ্ড টেবুল কনফাৰেন্স কেতিয়াৰ পৰা কেতিয়ালৈ হৈছিলে সুধিছে, 3টা, 1932, 1931 এণ্ড 32। ছল্ট সত্যাগ্ৰহ ৱাজ ইনিচিয়েটেড অন টেক্সেশ্যন অন ছল্ট বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট, হু ইনিচিয়েটেড দিছ চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট এণ্ড ইন হুইচ ইয়াৰ? কুৱেশ্যন নাম্বাৰ 93, আনচাৰ ইজ এ, বাই মহাত্মা গান্ধী অন 12 মাৰ্চ 1930। So this question is again controversial, and for me 94 answer to Mahadev Govinda Ranade hobo lage. Okay, and large number of Indians initiated and carried out economic analysis of British rule in India. However, one among them taught the entire generation of Indians the value of modern industrial development, identified the person from those mentioned below. So entire generation of Indians মডাৰ্ণ ইণ্ডাষ্ট্ৰি ডেভেলপমেণ্টৰ কথা ৰাণাদেই কৈছিলে একচুৱেলি। চ' সেইকাৰণে অপশ্যন বিটো হ'ব লাগে। কুৱেশ্যন নাম্বাৰ 95, পাৰ্টিশ্যন অফ বেংগল ইন 1905 বাই দ্য ব্ৰিটিছ ইণ্ডিয়া গভৰ্ণমেণ্ট ৰিজাল্টেড ইন, পাৰ্টিশ্যন অফ বেংগলৰ পাছত কি হৈছিলে সুধিছে কুৱেশ্যন নাম্বাৰ 95, এণ্ড স্বদেশী মুভমেণ্ট হৈছিলে, ৰাইট, অপশ্যন চি। নেক্সট কুৱেশ্যন নাম্বাৰ 96, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট, ভেদিক লিটাৰেচাৰ ইজ ব্ৰডলি ডিভাইডেড ইন্টু টু পাৰ্টছ, শ্ৰুতি এণ্ড স্মৃতি। দিছ ইজ কাৰেক্ট অপশ্যন 96ৰ। অ'কে, এণ্ড দ্য লেংগুৱেজ ইউজ ইজ ভেদা ইন ক্লাছিকেল সংস্কৃত। নেক্সট, ৰামায়ণ এণ্ড মহাভাৰত আৰ টু মেজৰ এপিক্স, য়েছ। চ' অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন। চ' এগেইন এইখিনি নিধানপুৰ, হৰিহৰ, উমাচল গ্ৰাঞ্চ, বৰগাংগা এইখিনি মিলাব লাগে, কোনজন ৰজাৰ দিনত কোনটো গ্ৰাঞ্চ হৈছিলে ইনস্ক্ৰিপশ্যনবিলাক। কুৱেশ্যন নাম্বাৰ 37, আৰু ইয়াৰ 97 ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ। আমি এটা জানো যে উমাচল মেইনলি আমি পঢ়ি থকাৰ ভিতৰত নিধানপুৰ, উমাচল, বৰগাং। অ'কে, কুৱেশ্যন নাম্বাৰ 98, চি উত্তৰটো ইয়াতে শুদ্ধ হ'ব। কামাখ্যা টেবুল, নীলাচল হিল, এই হিলছখিনিৰ ওপৰত মই বহুত বাৰে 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 মই ছেশ্যনছ দি আছিলোঁ, এম চি কিউ দি আছিলোঁ, আৰু এইটো ডাইৰেক্টলি কমন আহিছে আপোনালোকৰ। কুৱেশ্যন নাম্বাৰ 99, বি, 99ৰ আনচাৰ হ'ব 2 and 3 অনলি। হৰপ্পান কালচাৰৰ ওপৰত আছে, দে হেড ফিগাৰ্ছ অফ এনিমেলছ অন দেম এণ্ড দে ৱেৰ ইউজ দ্য ফৰ্ম অফ কাৰেঞ্চি ফৰ ট্ৰেড। কুৱেশ্যন নাম্বাৰ 100, লাষ্ট কুৱেশ্যন, আৰু আনচাৰ হ'ব চি, 1 and 4 আৰ কাৰেক্ট। চ' হি ইণ্ট্ৰডিউচ দ্য ভক্তি ট্ৰেডিশ্যন অফ বি চৰিয়া এণ্ড বাচৰিয়া ৰিলেটেড, গোবিন্দ সিং টু শিখিজিমৰ লগত ৰিলেটেড হয়। আৰু নেক্সট, হি এণ্ডেড দ্য ছিষ্টেম অফ পাৰ্চনেল গুৰুশ্বিপ এণ্ড ডিক্লেয়াৰ্ড গ্ৰন্থ চাহিব টু বি গাইড অফ চিকিম। চ' 100 কুৱেশ্যনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব। অ'কে, চ' কুৱেশ্যনছখিনি ইমানেই আছিলে। আপোনালোকে কুৱেশ্যন নাম্বাৰৰ ভিতৰত চেলেঞ্জ কৰিব পৰা কুৱেশ্যনছখিনি মই আপোনালোকক ক'ব পাৰোঁ। ছেট ডি, অ'কে, ছেট ডি, আপোনালোকে কুৱেশ্যন নাম্বাৰ 41, 42, 43, 44 and 33টো আপোনালোকে চেলেঞ্জ কৰিব পাৰিব। আৰু 2 কুৱেশ্যন নাম্বাৰ 2টো মই আকৌ এবাৰ চেক কৰি দিম আপোনালোকক, ঠিক আছে? চ' কিন্তু বৰ্তমানলৈকে আপোনালোকে 41, 42, 43, 44 আপোনালোকে এইটো চেলেঞ্জ কৰিব পাৰিব, আৰু 61টো কৰিব পাৰিব। অ'কে, চেলেঞ্জ আপোনালোকে ডাউট কুৱেশ্যনত কৰিব পাৰিব। অ'কে, সেইটো তেওঁলোকৰ দায়িত্ব, তেওঁলোকে কোনটো কুৱেশ্যনৰ আনচাৰটো তেওঁলোকে নিজে ৰিচাৰ্চ কৰি চাব যিসকল এক্সামিনাৰ হয়। আপোনালোকে চেলেঞ্জ কৰি দিব, আৰু চেলেঞ্জ কৰিবৰ কাৰণে এখন
ফৰ্মেট আছে, অ'কে, সেই ফৰ্মেটখন ইউজ কৰিব পাৰে। ফৰ্মেটখন মই দেখাই দিম আপোনালোকক। আৰু আপোনালোকে চেলেঞ্জ কৰিবৰ কাৰণে এই মেইল এড্ৰেছটো ইউজ কৰোঁ, এই মেইল এড্ৰেছটো লিখিব লাগিব, APSC answer key claim@gmail.com, অ'কে, লেটেষ্ট বাই 2/9, মানে ছেপ্টেম্বৰৰ 2 তাৰিখলৈকে আপোনালোকক ডেট দিয়া আছে। আৰু ছেপ্টেম্বৰ 2 তাৰিখলৈকে ক্লেইম কৰিব পাৰিব, অ'কে। আৰু ফৰ্মেটটো হৈছে এইটো চাওক, ইয়াতে আপোনালোকৰ পোষ্টটো লিখিব ৰিচাৰ্চ এচিষ্টেণ্ট, দেন নেম অফ দ্য কেণ্ডিডেট, ৰোল নাম্বাৰটো লিখিব, ছাবজেক্ট লিখিব, এক্সামিনেশ্যন ডেট, টেক্সট বুকলেট ছিৰিজ এইবিলাক লিখিব। তাৰপাছত আপোনালোকে ছিৰিয়েল নাম্বাৰ দিব, কুৱেশ্যন নাম্বাৰখিনি দিব, যেনেকৈ 41টো চেলেঞ্জ কৰিব, 41 লিখিব। অফিচিয়েল আনচাৰ কিট কি আছে, অফিচিয়েল আনচাৰ কিট এ দি আছে, আৰু আপুনি কোনটো ভাবিছে, আপুনি ভাবিছে ডি, ডি লিখিব। ছাপৰ্টিং ডকুমেণ্ট, আপুনি কি কি ছাপৰ্টিং ডকুমেণ্টছ দিছে যে আপোনাৰ আনচাৰটো শুদ্ধ, তাৰ কাৰণে কিছুমান ছাপৰ্টিং ডকুমেণ্টছ প্ৰভাইড কৰিব লাগিব, অ'কে। কিছুমান স্ক্ৰীনশ্বট লৈ প্ৰিণ্ট আউট কৰি বা স্ক্ৰীনশ্বটটো কাটি দিব পাৰে। আৰু ৰিমাৰ্কছ, যদি কিবা লিখিব লগা আছে বা ছিৰিয়েল নাম্বাৰটোকে লিখিব, যেনেকৈ এই কুৱেশ্যনটো আনচাৰটো ছাপৰ্টিং ডকুমেণ্টছটো 1 নম্বৰ ছিৰিয়েল আছে, চ' 1 নম্বৰ বুলি ৰিমাৰ্কছ লিখিব পাৰে, বা যদি কিবা থাকে আপোনালোকৰ লিখিব পাৰে। ঠিক তেনেকৈ জানিব 42টো চেলেঞ্জ কৰিব বিচাৰিছে, 42 নম্বৰ কুৱেশ্যন লিখিলে তাৰপিছত আনচাৰ কি লিখিব, আপোনালোকে 42 ডি দি আছে কিন্তু মোৰ মতে হ'ব লাগে বেলেগ এটা, অ'কে। চ' এইটো তেনেকৈ আপোনালোকে চেলেঞ্জ কৰি এই ফৰ্মেটটো আপোনালোকে মেইল কৰি পঠাই দিব লাগিব, অ'কে। চ' এনেকৈ আপোনালোকে চেলেঞ্জ কৰিব পাৰিব। আৰু মনত ৰাখিব, ছাপৰ্টিং ডকুমেণ্টছ কিন্তু আপোনালোকে দিব লাগিব লগত, নহ'লে নহ'ব, আৰু ৰোল নাম্বাৰটো দিব লাগিব। চ' দেটছ অল ফৰ টুডে। আৰু অভিজিত চক্ৰৱৰ্তীয়ে সুধিছে, মেম হোৱাট উড বি দ্য কাট অফ, কাট অফটো 120 to 130 ভিতৰত থাকিব লাগে মোৰ মতে, কি 120 পৰা 130 ভিতৰত, জেনেৰেলৰ ভাবিছোঁ মই থাকিব লাগে বুলি। চ' লেটছ চি, আমি টেলিগ্ৰামত এটা ছাৰ্ভে কৰিম, সেই ছাৰ্ভেটোত জইন কৰিব আৰু টেলিগ্ৰাম চেনেলটো আপোনালোকে জইন কৰি ল'ব। চ' দেটছ অল ফৰ টুডে, অ'কে। ইফ ইউ হেভ এনি ডাউটছ ইউ কেন আস্ক ইন দ্য কমেণ্ট ছেকশ্যন বিল', কমেণ্ট ছেকশ্যনত আপোনালোকে মেনশ্যন কৰিব পাৰে কিবা যদি আপোনালোকৰ ডাউটছ আছে, আৰু টেলিগ্ৰাম চেনেলটোত আপোনালোকে জইন কৰি ল'ব, তাতে আমি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনসমূহো প্ৰভাইড কৰি থাকোঁ, অ'কে। অ'কে, কুৱেশ্যন নাম্বাৰ 2, আমাৰ C2 শুদ্ধ হ'ব, অ'কে। কুৱেশ্যন নাম্বাৰ 2 C2 শুদ্ধ হ'ব, মইতো পাছত চাই দিম বুলি কৈছিলোঁ। কুৱেশ্যন নাম্বাৰ 2 C ইজ দ্য ৰাইট অপশ্যন, অ'কে। একচুৱেলি সুতাম্বলা আৰু সুতেনফা দুজনে আছিলে মোৰ মাইণ্ডৰ পৰা ওলাই গৈছিলে। চ' সুতেনফা আৰু সুতাম্বলা, জয়দসিংহক ভগনীয়া ৰজা বুলি কোৱা হয়, সুতাম্বলা আৰু সুতেনফা বুলিও কোৱা হয়, অ'কে। সুতেনফা, ইয়েছ, বা নৰিয়া ৰজা,
येস সো আমার টু টু আমার সি উত্তরটোৱে শুদ্ধ হ'ব। ঠিকে আছে, 1 2 3। বাৰ গ্ৰাফ এণ্ড স্কেটাৰ প্লটটো এবাৰ চেক কৰি চাব মেম। This is used when you want to visually examine the relationship between two quantitative variables. Yes, relation would say this is used when you want to visually examine the relationship between the two quantitative variables. Okay. Actually, scatter plot আমি continuous variable mainly long. Okay. Okay, question number 66 to মই check কৰিম। Okay, এইটো telegram মই দি দিম final answer to। কিন্তু APSC answer কি মতে question number 66 to A আছে, right? Bar graph আছে। ওকে আই উইল চেক দিছ ওৱান এণ্ড ইয়াৰ যোনটো আনচাৰ হ'ব আমি শ্বেয়াৰ কৰি দিম টেলিগ্ৰামত। অ'কে চ' দেটছ অল ফৰ টুডে। ইফ ইউ হেভ এনি ডাউটছ ইউ কেন আস্ক ইন দ্য কমেণ্ট চেকশ্যন বিলো। থেংক ইউ এভৰি ওৱান ফৰ জইনিং দিছ চেশ্যন এণ্ড কিপ ৱাচিং এক্সাম ক্ৰেকাৰ আসাম। গুড নাইট টু ইউ অল।